নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্পছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅটো সম্পূৰ্ণ শেষলৈ চাই থাকিব। বন্ধুসকল, অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট খোলাটো বাধ্যতামূলক। তেওঁলোকৰ জনধন একাউণ্ট খুলিব লাগিব। লগতে অসমৰ ছাত্ৰ ছাত্ৰীসকলক চৰকাৰে 5,800 টকাৰ পৰা 7,400 টকাকৈ প্ৰতিটো মাহতে তেওঁলোকৰ বেংক একাউণ্টত ট্ৰেঞ্চফাৰ কৰি দিব। কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই টকাখিনি পাব, লগতে কোনসকলৰ এই একাউণ্টবোৰ খুলিব লাগিব, সম্পূৰ্ণ সবিশেষখিনি আপুনি এইটো ভিডিঅ'ত জানিব পাৰিব। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ স্কিপ নকৰাকৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন হেল্পছাম ইউটিউব চেনেলটোত নতুনকৈ আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব। তো বলক আজিৰ ভিডিঅ'টো। বন্ধুসকল, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে বাধ্যতামূলক হ'ব বেংক একাউণ্ট। অসমৰ চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে বেংক একাউণ্ট বাধ্যতামূলক কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। অসমৰ চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে বেংক একাউণ্ট বাধ্যতামূলক কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। দ্বাদশ শ্ৰেণী পৰ্যন্ত বাধ্যতামূলক হ'ব ছাত্ৰ ছাত্ৰীৰ বেংক একাউণ্ট। চৰকাৰে আগবঢ়োৱা সা সুবিধা যাতে ছাত্ৰ ছাত্ৰীলৈ ডাইৰেক্ট ট্ৰেঞ্চফাৰ কৰিব পৰা যায় তাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। ইতিমধ্যে ইয়াৰ প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰিবলৈ অসম সৰ্বশিক্ষা অভিযান মিছনে জিলা শিক্ষা বিষয়ালয়ে নিৰ্দেশনা জাৰি কৰিছে। এই সন্দৰ্ভত অসম সমগ্ৰ শিক্ষা অভিযানৰ MD বি কল্যাণ চক্ৰৱৰ্তীয় সংবাদ মাধ্যমৰ আগত কয় যে ৰাজ্যৰ প্ৰতিখন চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ বিশেষ প্ৰশিক্ষণ কেন্দ্ৰ, আৱাসিক বিদ্যালয় KGVV, মডেল স্কুল সকলোতে প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে বেংক একাউণ্ট খোলা বাধ্যতামূলক হ'ব। ই এক ডাঙৰ সিদ্ধান্ত। অহা 30 নৱেম্বৰ ভিতৰত এই সমগ্ৰ প্ৰক্ৰিয়াটো সম্পন্ন হ'ব। উল্লেখযোগ্য যে ছাত্ৰ ছাত্ৰীৰ বাবে 0 বেলেঞ্চৰ একাউণ্ট খোলা হ'ব। 10 বছৰৰ তলৰ ছাত্ৰ ছাত্ৰীৰ বাবে অভিভাৱকৰ সৈতে জইণ্ট একাউণ্ট। বন্ধুসকল, লগতে অসমৰ শিক্ষাৰ্থীয়ে মাহে 5,400 টকাৰ পৰা 7,800 টকালৈকে পাব। কেনেকৈ পাব চৰকাৰে আগবঢ়োৱা এই অসম তথা উত্তৰ পূৰ্বৰ শিক্ষাৰ্থীৰ বাবে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে এক বিশেষ আঁচনি। ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ পৰা উত্তৰ পূৰ্বৰ ছাত্ৰ ছাত্ৰীও যাতে সমভাৱে আগবাঢ়ি যাব পাৰে সেই লক্ষ্য আগত ৰাখি প্ৰতিমাহে অসম তথা উত্তৰ পূৰ্বৰ শিক্ষা 5,400 টকা আৰু 7,800 টকাকৈ স্কলাৰশ্বিপ আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে। ঈশানোদয় স্কলাৰশ্বিপৰ অধীনত আগবঢ়োৱা হ'ব এই ধনৰাশি। কেন্দ্ৰীয় চৰকাৰৰ লগতে বিদ্যালয়ৰ অনুদান আয়োগে আৰম্ভ কৰা এই স্কলাৰশ্বিপ স্নাতক পৰ্যায়ৰ সকলো ছাত্ৰ ছাত্ৰীৰ বাবেই। আঁচনিৰ অধীনত সাধাৰণ ডিগ্ৰী পাঠ্যক্ৰম পঢ়ি থকা শিক্ষাৰ্থীলৈ মাহে 5,400 টকা আগবঢ়োৱা হ'ব। সেইদৰে কাৰিকৰী আৰু বৃত্তিমুখী পাঠ্যক্ৰম পঢ়ি থকাসকলৰ বাবে 7,800 টকাকৈ আগবঢ়োৱা হ'ব। ঈশানোদয় স্কলাৰশ্বিপৰ বাবে বৰ্তমান আবেদন প্ৰক্ৰিয়া চলি আছে। স্কলাৰশ্বিপৰ সুবিধা গ্ৰহণ কৰিবলৈ অহা 31 অক্টোবৰৰ ভিতৰত UGC.AC.IN scholarship.gov.in ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব। লগতে বন্ধুসকল, কোনসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব, পূৰ্বৰ শিক্ষাৰ্থীৰ বাবে উপলব্ধ এই আঁচনি যাতে অন্য ৰাজ্যৰ লগত তেওঁলোককো সমানে আগবাঢ়ি যাব পাৰে। দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হ'ব লাগিব এই স্কলাৰশ্বিপত আবেদন কৰিবলৈ হ'লে। কেৱল স্নাতক প্ৰথম বৰ্গৰ ছাত্ৰ ছাত্ৰীৰ বাবেহে এই স্কলাৰশ্বিপ। স্কলাৰশ্বিপৰ সুবিধা লাভ কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বাৰ্ষিক আয় 4.5 অৰ্থাৎ 4,500,000 টকাতকৈ কম হ'ব লাগিব। কেনেদৰে কৰিব আপোনালোকে আবেদন? আবেদনৰ বাবে UGC.AC.IN আৰু scholarship.gov.in ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰিব লাগিব। ইয়াৰ বাবে নিজৰ নাম, ঠিকনা, শ্ৰেণীৰ নাম, বিদ্যালয় তথা মহাবিদ্যালয়ৰ নাম, বেংক ডিটেইলছ, আধাৰ নম্বৰ, ৰাজ্যৰ নাম, মোবাইল নম্বৰ আদি সকলো তথ্য দিব লাগিব। যদি আপোনালোকে সবিশেষ জানিব বিচাৰে আৰু যদি আপুনি আবেদন কৰিব বিচাৰে, তেনেহ'লে সবিশেষ জানিবলৈ UGC.AC.IN আৰু scholarship.gov.in যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। পুনৰ লগ পৰাৰ আজিলৈ বাই।